সেইকাৰণে যে মোৰ ঘৰৰ কাষৰে আমাৰ নিশান্ত লোকৰে ভাল স্থান লাভ কৰিছে আৰু যিহেতু মই বহুদিন আগৰ পৰা শুনি আছিলোঁ আমাৰ পঞ্চায়ত প্ৰেচিডেণ্ট পৰাগ কালদৰৰ ঘৰৰ কাষতে তেওঁ মোক কৈছিলে ল'ৰাজনে ভাল ফল লাভ কৰিব পাৰিব আৰু মই সেইকাৰণে কৈছিলোঁ যে মই ৰাতিপুৱা যিহেতু মনোভাৱ কৰোঁ এদিন মোক তেওঁলৈ ঘৰত লৈ যাবা আৰু যেতিয়া শুনিছিলোঁ তোৰ দেউতাক নাই মাকে বহুত কষ্ট কৰি পেলাই এই ল'ৰাজনক ডাঙৰ দীঘল কৰিছিল আৰু সেইকাৰণে আজি প্ৰায় তিনিমাহমান আগতে তিনিমাহমান হ'লনে তিনি চাৰিমাহমান আগতে আমি আশীৰ্বাদ দিছিলোঁ আৰু আজি সেই আশীৰ্বাদ ভগৱানৰ চেষ্টা পৰিয়ালৰ চেষ্টাত ভগৱানৰ কৃপাত সফলতা লাভ কৰিছে তাৰ কাৰণে আমি উষ্ণ অভিনন্দন জনাইছোঁ আৰু মই এইটো আহ্বান জনাইছোঁ দিছ ইজ দ্য ষ্টাৰ্টিং এইটো এটা আৰম্ভণিহে এইটো কিন্তু এণ্ড পইণ্টলৈ এই জাৰ্ণিৰ এণ্ড পইণ্টলৈ যাতে তেওঁ যাতে কষ্ট কৰে আৰু মই ভাবোঁ যে চাৰ্লছ ডাৰউইনে এটাষাৰ কথা কৈছিলে হুইল ছাৰ্ভাইভ হুইল ষ্ট্ৰাগল দে উইল ছাৰ্ভাইভ যোনে সংগ্ৰাম কৰিবতো বৰ্তি থাকিব গতিকে তেখেতে সংগ্ৰাম কৰিছে যাৰ কাৰণে আজি ভাল স্থান লৈ পেলাই আগুৱাইছে এই সফলতাৰ যাত্ৰা যাতে দীঘলীয়া হয় তাৰ কাৰণে মই তেখেতক শুভেচ্ছা দিছোঁ আৰু এই সফলতাৰ শেষত যাতে তেখেতে দেশ আৰু পৰিয়ালৰ কাৰণে সমাজৰ কাৰণে যাতে সমৰ্পিত মনোভাৱেৰে কাম কৰে দেশ মাতৃৰ হৈ পেলাই যাতে কাম কৰে জাতিৰ হৈ পেলাই যাতে কাম কৰে আৰু নিজৰ পৰিয়ালক নিশ্চিত ৰূপতে চাব আৰু মই তোৰ মাতৃক মই ধন্যবাদ জনাইছোঁ কান্দিব নালাগে আজি আপোনাৰ কান্দা আজি আচলতে আপুনি হাঁহিব লাগে কাৰণ কিয় আজি কষ্ট কৰিছে বহুত কষ্ট কৰিছে স্বাভাৱিকতে আমাৰো আপুনি ৰোমন্থন কৰিছে তেওঁলৈ ৰোমন্থন কৰিছে যে আপোনাৰ স্বামীলৈ আজি হয়তো মনত পৰিছে গতিকে তেখেতৰো আশীৰ্বাদ আছে তোমাৰ প্ৰীতি মই এইটোৱে কামনা কৰিছোঁ দেখা গৈছে ধাৰাবাহিকভাৱে পাঠশালাৰ শিক্ষাৰ্থী আজি কেইবাবছৰ ধৰি সফলতাৰ শিখৰত আৰোহণ কৰি এক ব্যতিক্ৰম স্থান শিক্ষাৰ গতত লাভ কৰিছে দেখা গৈছে আজিৰ তাৰিখতো কিন্তু শৈক্ষিক ক্ষেত্ৰত বহু কৰণীয় কাম আছে বজালীত বা পাঠশালাতে শৈক্ষিক ক্ষেত্ৰত বহু চাওক আজি বজালী বা পাৰ্টিকুলাৰলি পাঠশালাত আমাৰ এইটো এটা অট'মেটিকেলি এটা আমাৰ এডুকেশ্যন হাব হিচাপে গঢ়ি উঠিছে আৰু এই সফলতাৰ যি আমি ৰিজাল্ট পাইছোঁ এইটো আজি বুলি নহয় বহু বছৰ আগৰ পৰা এনেকুৱা এটা পৰিৱেশ গঢ়ি তুলিছে আৰু এই পৰিৱেশ গঢ়ি তোলাৰ ক্ষেত্ৰত বজালীবাসী ৰাইজ বা আমাৰ এই পাঠশালা পাতাচাৰকুচিবাসী ৰাইজৰ অৰিহণা আছে কাৰণ কিয় বহুত অভিজ্ঞ মানুহ ইয়াৰ পৰা গৈ পেলাই ফৰেনত কাম কৰি আছে বিদেশত কাম কৰি আছে গতিকে সেইকাৰণে শিক্ষাৰ পীঠস্থান বুলি আমি যিটো কওঁ বজালীক সেই শিক্ষাৰ পীঠস্থানৰ গৰিমাটো আমাৰ এইবাৰো চাৰিগৰাকী ছাত্ৰ ছাত্ৰীয়ে এই অঞ্চলৰ ছাত্ৰ ছাত্ৰীয়ে ষ্টেণ্ড কৰি পেলাই সেই গৰিমাটো অব্যাহত ৰাখিছে গতিকে সেইকাৰণে আমিও এনেকুৱা কৰিব লাগে যাতে এই অঞ্চলত যাতে শিক্ষাৰ পৰিৱেশটো যাতে বাতাৱৰণটো সুস্থ ৰূপত থাকে আৰু এই বাতাৱৰণটো যাতে কোনো যাতে ডিষ্টাৰ্ব যাতে কৰিব নোৱাৰে তাৰ কাৰণে আমি প্ৰয়াস চলাব লাগিব আৰু সেইকাৰণে সকলোৰে উমৈহতীয়া প্ৰচেষ্টাত নিশ্চিত ৰূপত আমি যি ধাৰাবাহিকতা হৈ আছে বজালীৰ ক্ষেত্ৰত নিশ্চিতভাৱে আমি অক্ষুণ্ণ ৰাখিম আৰু সেইকাৰণে আমিতো নিজেও এতিয়া ধৰক মই নিজে এই ল'ৰাটোত এতিয়া আহিছোঁ মোৰ কেইবাগৰাকী ল'ৰা ছোৱালী ঘৰত গৈছোঁ বাগমাৰা যিগৰাকী ছাত্ৰীয়ে ষ্টেণ্ড কৰিলে তাইকো মই লগ পাইছোঁ আজি কিছুদিন আগতে বাগমাৰা শংকৰদেৱ শিশুনিকেতনত আজি তাতে ৰূপালী জয়ন্তী হৈছিলে গতিকে সেই তেনেকুৱা শিক্ষানুষ্ঠান য'ত নেকি তাত বহুত অভাৱগ্ৰস্ত তেনেকুৱা অভাৱগ্ৰস্ত শিক্ষানুষ্ঠানৰ পৰাও ভাল ল'ৰা ছোৱালী ওলাইছে আৰু যি পৰিয়ালৰ অভাৱগ্ৰস্ত পৰিয়াল বা বিশেষকৈ তেওঁৰ দেউতা নাই বা তেনেকুৱা বহুত আছে অভাৱী পৰিয়াল সেইসকলেও আজি কিন্তু সংগ্ৰামত তেওঁলোকে জয়লাভ কৰিছে গতিকে মই আমাৰ বজালী অঞ্চলৰ সমূহ কৃতি শিক্ষাৰ্থীৰ লগতে আমাৰ সমূহ অসমবাসী যিসকলে ফলাফল ভাল কৰিলে একেবাৰে ষ্টেণ্ড কৰাৰ পৰা থাৰ্ড ডিভিজন পোৱালৈ সকলোকে মই মোৰ শুভেচ্ছা জনাইছোঁ।